নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আত্মসহায়ক গোটৰ সদস্যসকলে কৰিব পৰা এটা নতুন চাকৰি সন্দৰ্ভত। চাকৰিটো হ'ল FL-CRP। FL-CRP হ'ল ফাইনেন্সিয়েল লিটাৰেচি কমিউনিটি ৰিচোৰ্চ পাৰ্চন। ফাইনেন্সিয়েল কমিউনিটি ৰিচোৰ্চ পাৰ্চন মানে হ'ল বিত্তীয় সাক্ষৰতাৰ সম্পৰ্কত কাম কৰা সখীগৰাকী অৰ্থাৎ কেডাৰগৰাকী। যিসকল মহিলাই বিত্তীয় দিশসমূহৰ ওপৰত SHG গোটবিলাকক প্ৰশিক্ষণ দিয়ে সেই মহিলাগৰাকী হ'ল FL-CRP। অৰ্থাৎ FL-CRPৰ কামবিলাক কি আৰু FL-CRP হ'বলৈ আপোনালোকক কি যোগ্যতা লাগিব আৰু কেনেকৈ নিযুক্তি দিয়ে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। FL-CRP আমি কি ইতিমধ্যে গম পাইছোঁ। এই বিত্তীয় সাক্ষৰতাৰ সম্পৰ্কত কাম কৰা এই যিগৰাকী সখী হয় তেওঁ সাধাৰণতে SHG গোটবিলাকক একেলগ কৰি 3 বা 4 দিনৰ বাবে তেওঁ প্ৰশিক্ষণ দিব লাগে। বিত্তীয় সাক্ষৰতাৰ ওপৰত প্ৰশিক্ষণ দিব লাগে। বিত্তীয় সাক্ষৰতাৰ 5টা সূত্ৰ আছে। এই 5টা সূত্ৰ কি প্ৰথম আমি চাই লওঁচোন আহক। পঞ্চসূত্ৰ অফ ফাইনেন্সিয়েল লিটাৰেচি প্ৰথমটো হ'ল ফাইনেন্সিয়েল প্লেনিং ফৰ লাইফ চাইকুল নিডছ অৰ্থাৎ জীৱন ধাৰণৰ বা জীৱনৰ বাবে যিটো প্ৰয়োজনীয় চক্ৰ সেই প্ৰয়োজনীয় চক্ৰটোত কেনেকৈ বিত্তীয় পৰিকল্পনা প্ৰস্তুত কৰিব সেই সম্পৰ্কত ফাইনেন্সিয়েল লিটাৰেচি গৰাকীয়ে বা সখীগৰাকীয়ে SHG গোটৰ সদস্যসকলক ট্ৰেইনিং দিয়ে বা প্ৰশিক্ষণ দিব লাগে। দ্বিতীয়তে আহিলে ৱাইজ স্পেণ্ডিং মানে যিখিনি খৰচ কৰিব সেই খৰচখিনি তেওঁলোকে কেনেকৈ বিচাৰসন্মত খৰচ বা যুক্তিসন্মত খৰচ মানে এটা SHGয়ে কেনেকৈ খৰচ কৰিব SHG এটাই হওক বা তেওঁলোকৰ যিকোনো সদস্যই হওক কেনেকৈ খৰচ কৰিব তেওঁলোকৰ যিখিনি উপাৰ্জন সেই উপাৰ্জন কেনেকৈ খৰচ কৰিব সেই সম্পৰ্কত ফাইনেন্সিয়েল লিটাৰেচি CRP গৰাকীয়ে SHG গোটক ট্ৰেইনিং দিব লাগে। নেক্সট আহিলে স্মাৰ্ট ছেভিং অৰ্থাৎ সঞ্চয় কেনেকৈ কৰিব। নেক্সট হ'ল মেচিয়ৰ্ড বৰয়িং SHG গোটৰ সদস্যসকলে কেনেকুৱা ধৰণৰ ঋণ তেওঁলোকে লোৱা উচিত সেই সম্পৰ্কত ফাইনেন্সিয়েল লিটাৰেচিয়ে CRP গৰাকীয়ে প্ৰশিক্ষণ দিব লাগে। নেক্সট আহিলে ইঞ্চুৰেঞ্চ এণ্ড পেঞ্চন অৰ্থাৎ বীমা আৰু পেঞ্চন সম্পৰ্কতো তেওঁলোকে প্ৰশিক্ষণ দিব লাগে। সেইসমূহ মানে কেনেকৈ কৰিব। গতিকে আমি এটা কথা গম পাইছোঁ যে ফাইনেন্সিয়েল লিটাৰেচি অফ CRP গৰাকীয়ে 5টা সূত্ৰ মানি চলি ট্ৰেইনিং দিব লাগে SHG গোটৰ সদস্যসকলক। ফাইনেন্সিয়েল প্লেনিং অৰ্থাৎ বিত্তীয় পৰিকল্পনা কৰিবলৈ যাওঁতে কি বিষয়ক বিশেষকৈ গুৰুত্ব দিব লাগে FL-CRPয়ে সেই কথাটো আপোনালোকে প্ৰথমতে চাই লওক। প্ৰথম আহিলে চাইকুল অফ পভাৰ্টি অৰ্থাৎ দৰিদ্ৰতাৰ যি পাক চক্ৰ যিটো চক্ৰটো দৰিদ্ৰতাৰ চক্ৰটো কেনেকৈ আৰম্ভ হয়। এতিয়া দৰিদ্ৰতাৰ চক্ৰ মানে এগৰাকী মানুহে কেনেকৈ দৰিদ্ৰতাৰ পাক চক্ৰত পৰে সেই কথাটো কেনেকৈ হয় সেই কথাটো প্ৰথমতে কি কৰিব লাগিব SHG সদস্যসকলক বুজাব লাগিব। নেক্সট আহিলে প্লেনিং ফৰ ফিউচাৰ তাৰপিছত তেওঁলোকে কেনেকৈ ভৱিষ্যতৰ বাবে পৰিকল্পনা প্ৰস্তুত কৰিব প্লেন ফৰ স্পেণ্ডিং আৰু তেওঁলোকে কেনেকৈ খৰচ কৰিব সেইখিনি আহিল ফাইনেন্সিয়েল প্লেনিং অৰ্থাৎ বিত্তীয় পৰিকল্পনাৰ বিষয়বস্তু কি হ'ব তেনে যে তেওঁলোকে কি কৰিব লাগিব দৰিদ্ৰতাৰ যিটো চাইকুল চক্ৰ সেইটোক তেওঁলোকে চিনাক্তকৰণ কৰি দেখুৱাব লাগিব। তাৰপিছতে ভৱিষ্যতৰ বাবে তেওঁলোকে কেনেকৈ পৰিকল্পনা প্ৰস্তুত কৰিব আৰু কেনেকৈ খৰচ কৰিব সেই সম্পৰ্কত অৱগত কৰাব লাগিব। নেক্সট আহিলে ৱাইজ স্পেণ্ডিঙৰ কথাটো এনেকুৱা প্ৰথমতে তেওঁলোকে কেনেকৈ ক'ত খৰচ কৰিব তেওঁলোকে বুদ্ধিসন্মত খৰচটো তেওঁলোকে ক'ত কৰিব। কিছুমান অবাবতে মানুহে খৰচ কৰে সেই খৰচটো কমাই কেনেকৈ তেওঁলোকে যুক্তিসংগত খৰচ কৰিব নিজৰ ইনকামৰ। নেক্সট আহিলে স্পেণ্ডিং ফৰ নিড ৱান্টছ এণ্ড ভাইচেছ। এতিয়া ৱাইজ স্পেণ্ডিঙত এই দুটা বিষয় পৰিব খাদ্যৰ কাৰণে বা তেওঁলোকৰ যিকোনো অভাৱ পূৰণৰ বাবে তেওঁলোকে কেনেকৈ খৰচ কৰিব সেই সম্পৰ্কত প্ৰশিক্ষণ দিয়া হয়। নেক্সট আহিলে স্মাৰ্ট ছেভিঙৰ বিষয়বস্তুবোৰ এনেকুৱা যে ছিষ্টেমেটিক ছেভিং কেনেকৈ কৰিব পৰিকল্পিতভাৱে তেওঁলোকে কেনেকৈ ছেভিং কৰিব। ছেভিং শুড বি ছেফ যে তেওঁলোকে নিজৰ নিৰাপত্তাৰ বাবে কেনেকৈ ছেভ কৰিব। ছেভিং শুড আৰ্ণ মোৰ বেছিকৈ ইনকাম কৰিবৰ বাবে কেনেকৈ ছেভ কৰিব সেই সম্পৰ্কত স্মাৰ্ট ছেভিঙত দেখুওৱা হয়। নেক্সট আহিলে মেচিয়ৰ্ড বৰয়িং। এতিয়া মেচিয়ৰ্ড বৰয়িঙৰ প্ৰথম কথা হ'ল যে তেওঁলোকে পাৰ্পজটো কি মেচিয়ৰ্ড বৰয়িঙৰ পাৰ্পজ কি অৰ্থাৎ তেওঁলোকে যেন লোন এটা ল'ব তাৰ উদ্দেশ্য কি। নেক্সট আহিলে ৰং বৰয়িং ভাৰ্চুৱেছ ৱাইজ বৰয়িং কোনটো বৰয়িং তেওঁলোকৰ কাৰণে শুদ্ধ কোনটোৱে তেওঁলোকক প্ৰফিট দিব কোনটোৱে প্ৰফিট নিদিয়ে। নেক্সট আহিলে ডেট বাৰ্ডেন অৰ্থাৎ যদি তেওঁলোকে এটা ঋণ লয় ঋণটো লোৱাৰ লগে লগে যিহেতু কি হ'ব SHG গোটটোৰ ওপৰত এটা সমস্যা পৰিব
মানে ঋণৰ সমস্যা, সেই সমস্যা সম্পৰ্কত আলোচনা কৰা। হুৱেৰ টু বৰো, ক'ৰ পৰা তেওঁলোকে ধাৰ কৰিব। নো ইয়'ৰ কষ্ট অফ বৰোয়িং, অৰ্থাৎ তেওঁলোকে সেই যিখিনি ধাৰ কৰিব তাৰ বাবে তেওঁলোকৰ ব্যয় কেনেকুৱা হ'ব, কি হ'ব, সেই সম্পৰ্কে জানিবৰ বাবে কি কৰিব লাগিব, SHG গোটৰ প্ৰশিক্ষণ দিব লাগিব। নেক্সট আহিলে ইঞ্চুৰেঞ্চ এণ্ড পেঞ্চনছ। এতিয়া ইঞ্চুৰেঞ্চ কি বিষয়ৰ ওপৰত কৰিব, পেঞ্চন ক'ৰ পৰা পাব, তাৰ কাৰণে কি কৰিব লাগিব, FL-CRP গৰাকীয়ে SHG গোটক প্ৰশিক্ষণ দিব লাগে। এতিয়া ইঞ্চুৰেঞ্চ এগেইনষ্ট আনএক্সপেক্টেড ইভেণ্টছ, অৰ্থাৎ যিকোনো ধৰণৰ অনাকাংক্ষিত কিছুমান মানে নিবিচৰা ঘটনা, মানে আকস্মিক ঘটনাৰ বাবে কি কৰিব পাৰে, ইঞ্চুৰেঞ্চ কৰিব পাৰে, এটা কাম। নেক্সট আহিলে ছ'চিয়েল ছিকিউৰিটি স্কিমছ, ইঞ্চুৰেঞ্চ এণ্ড পেঞ্চন। আৰু কিছুমান ছ'চিয়েল ছিকিউৰিটি স্কিম আমাৰ আছে যিবিলাকত কি কৰিব পাৰে, SHG গোটৰ সদস্যসকলে ইঞ্চুৰেঞ্চ কৰিব পাৰে। নিউ বেংকিং হেবিটছ, নতুন বেংকিং হেবিটছবিলাক তেওঁলোকে কেনেকৈ ল'ব, নতুন বেংকিং যিবিলাক অভ্যাস সেইবিলাক কি যেনে ডিজিটেল কেছলেছ বেংকিং। নেক্সট আহিলে বেংকিং এট ইয়'ৰ কনভিনিয়েঞ্চ। এই যিটো ছিষ্টেম, মানে নতুন যি ডিজিটেল ছিষ্টেমত বেংকিং সেৱা উপলব্ধৰ যিটো ব্যৱস্থা, সেই সম্পৰ্কটো কি কৰিব লাগিব, FL-CRP গৰাকীয়ে SHG গোটৰ সদস্যসকলক প্ৰশিক্ষণ দিব লাগে। নেক্সট আহিলে গুড বেংকিং হেবিটছ, ছ'চিয়েল ছিকিউৰিটি স্কিম। এতিয়া ছ'চিয়েল ছিকিউৰিটি স্কিমবিলাক কি হ'ব পাৰে, ABY, PMJJBY, মানে ABY হেল্থ ইঞ্চুৰেঞ্চ পলিচি, PMJJBY টাৰ্ম ইঞ্চুৰেঞ্চ পলিচি, PMSBY এক্সিডেণ্ট ইঞ্চুৰেঞ্চ পলিচি, আৰু APY অটল পেঞ্চন যোজনা। এই পেঞ্চন স্কিম বা এক্সিডেণ্ট ইঞ্চুৰেঞ্চ পলিচি, হেল্থ ইঞ্চুৰেঞ্চ পলিচি, টাৰ্ম ইঞ্চুৰেঞ্চ পলিচি, এইবিলাক SHG বিলাকে যে কৰিব লাগে, সকলোৱে তাৰ বা আত্মসহায়ক গোটৰ সকলো সদস্যাই এই যিবিলাক পলিচি, এই পলিচিবিলাক তেওঁলোকে কৰিলে কি লাভ হ'ব, কেনেকৈ লাভ হ'ব, সেই সম্পৰ্কটো কি হয়, FL-CRP গৰাকীয়ে প্ৰশিক্ষণ দিব লাগে। গতিকে আমি এটা কথা দেখিছোঁ যে FL-CRP গৰাকী অৰ্থাৎ বিত্তীয় সাক্ষৰতাৰ ক্ষেত্ৰত কাম কৰা যিগৰাকী সখী হয়, সেই সখীগৰাকীৰ গুৰুত্ব যথেষ্ট বেছি। তেওঁলোকে প্ৰতিটো অঞ্চললৈ গৈ কেইবাটাও SHG গোট খুৱায় বা এটা SHG গোটক হ'লেও তেওঁলোকে কি কৰিব লাগে, প্ৰশিক্ষণ দিব লাগে আগতে আলোচনা কৰা বিত্তীয় বিষয়বোৰৰ ওপৰত। এতিয়া প্ৰশ্নটো হ'ল আপুনি কেনেকৈ FL-CRP হ'ব পাৰে। SHG গোটৰ সদস্যসকলে সাধাৰণতে কি হয়, ফাইনেন্সিয়েল লিটাৰেচি CRP হ'ব পাৰে। আৰু SHGৰ যিসকল সখী আছে সেই সখীসকলৰ দৰে FL-CRPৰো যোগ্যতা একেই হয়। তেওঁলোকো সাধাৰণতে কি হয়, নিম্নতম তেওঁলোকো SSLC পাছ হ'বই লাগিব, SHG গোটৰ লগত জড়িত হ'বই লাগিব, সামাজিক কাম কৰাৰ যি যোগ্যতা, সেই যোগ্যতা তেওঁলোকৰ থাকিবই লাগিব। বয়স মিনিমাম তেওঁলোকৰ 20 yearsৰ পৰা 45 yearsৰ ভিতৰত হ'বই লাগিব। এনেকুৱা ধৰণৰ যিখিনি জেনেৰেল এলিজিবিলিটি, সেই এলিজিবিলিটিখিনি আচলতে FL-CRP গৰাকীৰো লাগিব। এই FL-CRP সম্পৰ্কত আপোনালোকে বহুতে প্ৰশ্ন সুধি আছিল। আজি বিষয়বস্তুখিনি আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। ভৱিষ্যতে সময় পালে এই সম্পৰ্কত দীঘলীয়াকৈ আলোচনা কৰিম। এতিয়া আমাৰ অসমত আপোনালোকে কোনোবাই এই FL-CRP কাম কৰি আছে নেকি? যদি আছে কমেণ্ট কৰি জনালে নিশ্চয় ভাল লাগিব। আৰু ভিউৱাৰ্ছসকলেও সকলোৱে জানিব আৰু নতুনকৈ নিশ্চয় FL-CRP পোষ্ট ওলাব। গতিকে যিসকল FL-CRP হিচাপে ব্যস্ত আছে তেখেতসকলে কমেণ্ট কৰি জনালে নিশ্চয় আমি সুখী হ'ম। আজিলৈ ইমানেই, ধন্যবাদ।